উভতিছো বিৰতিৰ পাছত এবাৰ বঙাইগাঁৱৰ পৰিৱেশ দেখুৱাম। বঙাইগাঁৱত মেজি জুইৰ উত্তাপ ল'লে বিধায়ক ফণী ফুকন চৌধুৰী। বৰপাৰা ৰাজহুৱা খেলপথাৰত আয়োজিত ভোগালী উৎসৱত অংশ ল'লে অসম গণ পৰিষদৰ জ্যেষ্ঠ বিধায়কগৰাকীয়ে। মেজিৰ উত্তাপ লৈ ফণী ফুকন চৌধুৰীয়ে আশা প্ৰকাশ কৰিলে যে মেজিৰ জুয়ে সমাজৰ অপায় অমংগল নাশ কৰিব। এই খেলপথাৰত আমি প্ৰতি বছৰে এনেধৰণে ৰাজহুৱাভাৱে সমূহীয়াভাৱে আমি মেজি পৰিচালন কৰোঁ আৰু এইবাৰ আমি তাৰ ব্যতিক্ৰম কৰোঁ। আমি যদিও কোভিড মহামাৰী সংক্ৰমণ এই মুহূৰ্তত অসমত দেখিবলৈ পোৱা গৈছে, কিন্তু আমি ৰাজ্য চৰকাৰৰ স্বাস্থ্য বিভাগৰ সম্পূৰ্ণ কোভিড প্ৰট'কল মানি আমি ইয়াত তাৰমানে এই ব্যৱস্থাটো গ্ৰহণ কৰিছোঁ আৰু আমি আশা ৰাখিছোঁ যে আজি এই মেজিৰ জুয়ে আমাৰ ৰাজ্যখনত থকা জীৱন যিসমূহ অশুভ শক্তি সেই অশুভ শক্তিবোৰ ধ্বংস হৈ আমাৰ মাজত এখন সুস্থ সমাজ গঢ় দিয়াৰ ক্ষেত্ৰত যাতে আমি আগবাঢ়ি যাব পাৰোঁ। আমি যাতে অসমীয়া জাতি হিচাপে পৃথিৱীৰ বুকুত আমি চিনাকি দিব পাৰোঁ, আমি গৌৰৱ কৰিব পাৰোঁ। বটদ্ৰৱাত আধ্যাত্মিক পৰম্পৰাৰে মাঘ বিহু উদযাপন। হৰি নামৰ ধ্বনিৰে মুখৰিত আকাশ বতা, শৰাই নৈবদ্য আগবঢ়াই ভেলাঘৰৰ সন্মুখত নাম কীৰ্তন কৰা হয়। ৰাজ্যত শান্তি স্থাপনৰ বাবে কামনা কৰিলে সমগ্ৰ ৰাজ্য। গুৰুচৰিত পুথিমতে উল্লেখ আছে যে গুৰুজনে তীৰ্থ ভ্ৰমণলৈ যাওঁতে দেখা পাইছিলে যে কিছু সংখ্যক বালকে মিলি পেলাই এনেকুৱা এটা ভেলাঘৰ সাজিছিল পুহ মাহৰ শেষত, আৰু সাজি পেলাই এইটো অগ্নি সংযোগ কৰিছিল। আমাৰ গুৰুজনেও সেই পৰম্পৰা ৰক্ষা কৰি ভেলাঘৰ সাজি তাতে ৰাতি নাম কীৰ্তন কৰি উৰুকাৰ নিশা আৰু পিছদিনা স্নান কৰি এই ভেলাঘৰত অগ্নি সংযোগ কৰিছিল। গতিকে সেই প্ৰাচীন পৰম্পৰা ৰক্ষা কৰি শ্ৰী শ্ৰী শলগুৰি সত্ৰসমূহ ভকত বৈষ্ণৱ আইসকল সৰু সৰু বালকসকল লগ লাগি সকলোখিনিয়ে সমবেত হৈ আজি আমাৰ শ্ৰী শ্ৰী পবিত্ৰ দৌল মন্দিৰ প্ৰাংগণত আমি ভেলাঘৰ মানে অগ্নি সংযোগ কৰি কামপুৰ মাধৱ কন্দলী ক্ষেত্ৰতো ভোগালী বিহু উদযাপন কৰা হয়। বিধায়ক জিতু গোস্বামীয়ে প্ৰজ্বলন কৰে বিহুৰ মেজি। মেজি প্ৰজ্বলন কৰি বিধায়ক গোস্বামীয়ে সকলোৰে কুশল মংগল কামনা কৰে। কামপুৰবাসী ৰাইজলৈ, অসমবাসী ৰাইজলৈ ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আশা কৰিছোঁ আজিৰ এই মেজিৰ জুয়ে আমাৰ সমাজলৈ যেন শান্তি আনে, সমাজত থকা অসূয়াসমূহ যেন দূৰ কৰে তাৰে কামনা কৰিছোঁ, অপায় অমংগল দূৰ কৰে। কোভিডৰ দৰে মহামাৰী যি আহিছে, এই মহামাৰী যেন আমাৰ সমাজৰ পৰা দূৰ হয় তাৰে কামনা কৰিছোঁ, অসমবাসী ৰাইজৰ সুস্বাস্থ্য কামনা কৰিছোঁ। আজি হেঁপাহৰ ভোগালী বিহু উপলক্ষে এখন ন বছৰত ভৰি দিয়া নগাঁৱৰ নেহেৰুবালিৰ ভোগালী উৎসৱ তেওঁলোকে পালন কৰে পৰম্পৰা অনুসৰি। কলঙৰ বাকৰিত মেজি প্ৰজ্বলন কৰি বিহু মাৰিলে বিধায়ক ৰূপক শৰ্মাই। কলঙৰ বাকৰিত বিহু মাৰি আনন্দিত হৈ পৰিল তাত থকা লোকসকলো। আৰু নেহেৰুবালিত উপস্থিত হ'ব কাইলৈ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আগবঢ়াইছোঁ নীলোৎপল বৰাৰ প্ৰতিবেদন। নগাঁও নেহেৰুবালিৰ পৰা দেখুৱাই আছোঁ। নগাঁও নেহেৰুবালিত বৰ্তমান ভোগালী বিহু উপলক্ষে উখল মাখল পৰিৱেশ আৰু আমি পোনে পোনে বিহুৰ মাজত লৈ আমাৰ লগত নগাঁও সদৰ সমষ্টিৰ বিধায়ক ৰূপক শৰ্মা ডাঙৰীয়া আছে। তেওঁ ঢোল বজাব। আমি ৰূপক দাৰ বিহু ঢোল বজাবই, কাৰণ ৰূপক দাৰ বিহু ঢোল বজাব। আৰু আমি পোনপটীয়াকৈ বিহুৰ মাজলৈ লৈ গৈছোঁ আৰু আমি দেখুৱাব পাৰোঁ। এয়া আমি দেখুৱাইছোঁ, এয়া বিহুৱাৰ ৰূপত বিধায়ক ৰূপক শৰ্মা।